আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 574 সংখ্যক জন্ম জয়ন্তী আৰু পূৰণ প্ৰথমে আমি গুৰুজনালৈ সশ্ৰদ্ধ প্ৰণিপাত জনাইছো আৰু আমি আহি আজি উপস্থিত হৈছো দিশপুৰ লাষ্ট গেটৰ শ্ৰী শ্ৰী শংকৰদেৱ নামঘৰত আৰু এই শংকৰদেৱ নামঘৰত ইতিমধ্যে অনুষ্ঠিত হৈ আছে আয়োজিত হৈ আছে গুৰুজনাৰ জন্ম জয়ন্তী আমি আমাৰ ক্ৰছ কাৰেণ্টৰ ৰক্ষকসকলক দেখুৱাব বিচাৰিম লাষ্ট গেট দিশপুৰ লাষ্ট গেটৰ শ্ৰী শ্ৰী শংকৰদেৱ নামঘৰত অনুষ্ঠিত হৈ থকা গুৰুজনাৰ এই জন্ম জয়ন্তীৰ কিছু দৃশ্যাংশ আপোনালোকক দেখাব বিচাৰিম ইয়াত ইতিমধ্যে নাম প্ৰসংগ আৰম্ভ হৈছে ভক্তগণে ভক্তগণে ইতিমধ্যে ইয়াত নাম প্ৰসংগ কৰি থকা দেখা গৈছে আমি দৰ্শকসকলক দেখাব বিচাৰিম এই নাম প্ৰসংগৰ কিছু দৃশ্যাংশ দেখা গৈছে আজি সমগ্ৰ ৰাজ্যজুৰি জগতগুৰুজনাৰ জন্ম জয়ন্তী উদযাপিত হৈ আছে 574তম জন্ম জয়ন্তী সমগ্ৰ ৰাজ্যত এতিয়া উদযাপন হৈ আছে আৰু আমি আহি দ্য ক্ৰছ কাৰেণ্ট উপস্থিত হৈছিলোঁ দিশপুৰ লাষ্ট গেটৰ শ্ৰী শ্ৰী শংকৰদেৱ নামঘৰত আৰু এই নামঘৰটো দেখা গৈছে গুৰুজনাৰ প্ৰতি প্ৰণিপাত জনাই ভক্তগণে নাম প্ৰসংগ কৰি আছে আৰু এনেদৰেই জগতগুৰুজনাক প্ৰণিপাত জনাইছে ভক্তগণে বিভিন্ন নাম প্ৰসংগৰ মাধ্যমেৰে